हेलो फेमिली, आशा करूँ आपल सकुए भल मो भल। आज भिडियो से मैंने अपने के आधार कार्डर लगत कौन मोबाइल नम्बर लिंक आसे केनेक चेक कर आज भिडियो तार ऊपरते भिडिओ आरम्भ कर आगते अपने रिक्वेस्ट प्लीज चेनेल सबसक्राइब कर दी भिडिओ लाइक कर दी और भिडिओ अपने बंधु बान्धवी शेयर कर दुनते आपलोक एने प्रयोजन भिडिओं नाना धरण भिडिओ पाई बेल प्रेस कर नपहर बोलक भिडिओ आरम्भ करूँ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব, তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব আধাৰ। আধাৰ আপোনালোকে আধাৰ বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম ইউ আই ডি এ আই বুলি লিংক আহিছে তাতে ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা আহিব, মানে ভাষাটো চিলেক্ট কৰিবলৈ যা যোনটো কৰিব পাৰিব সেইটো চিলেক্ট কৰি ল'ব। মই বৰ্তমান ইয়াত ইংলিছটো কৰি লওঁ, অলপ ৱেইট কৰিব আপোনালোকে। ফাইনেলি চাওক আধাৰ অফিচৰ ছাইডত খোল খাই আহি গ'ল, তেতিয়া আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। আপোনালোকে ইয়াত এটা অপশ্যন পাব আধাৰ ছাৰ্ভিচ বুলি, এটা অপশ্যন আছে আপুনি চাব পাৰে, তাত ক্লিক কৰি দিব। আধাৰ ছাৰ্ভিচ বুলি অপশ্যনটো আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে নেক্সট পেজলৈ আহি যাব, তেতিয়ালৈ আপোনালোকে ইয়াত চাব পাৰিব। আধাৰ ভেৰিফাই আধাৰ, তাত ক্লিক কৰি দিব আপোনালোকে। তাত অহাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, স্ক্ৰল কৰি যাব। আপোনালোকে ইয়াত এটা অপশ্যন চাব পাৰিব আপোনালোকে চেক আধাৰ ভেলিডিটি আছে যে তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে আধাৰ কাৰ্ড নম্বৰটো দিব লাগে, মই নম্বৰটো দি লওঁ। আধাৰ নম্বৰটো দিয়াৰ পিছত আপোনালোকে ইয়াত এটা কেপচা পাব, কেপচাটো ফিল কৰি দিব। আপোনালোকে কেপচাৰটো ফিল কৰি ভালদৰে চাব, কেপচাৰটো স্মাৰ্টটো ভালদৰে চাই ল'ব। তাৰপিছত ইয়াত প্ৰচিড বুলি এটা অপশ্যন আছে তলত, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ কোনটো নম্বৰ লিংক আছে, তাৰ লাষ্টৰ তিনিটা সংখ্যা আপোনালোকে চাবলৈ পাব। এনেকৈ আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত কোনটো মোবাইল নম্বৰ লিংক আছে চেক কৰি ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালেই পাইছে। পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগ প্ৰেছ কৰি দিব। পুনৰ এখন লগ পাওঁ নতুন ভিডিঅ'লৈ, ধন্যবাদ।